সঁচাকৈ আজি বহুত মানে বেয়া লাগিব, কারণ আজি 5টা দিন কেনেকৈ পাৰিছে গমে পোৱা নাই। বহুত উলহ-মালহেৰে এই দুৰ্গোৎসৱ পাঁচদিনীয়া কাৰ্যসূচীৰে আমাৰ দুৰ্গোৎসৱটো পালন কৰা হয়। আৰু আজি শেষৰ দিন, আজি মানে বেয়া লাগিব আৰু, গোটেই জেগাটো খালী হ'ব, ইমান মানুহ হেৰে এই 5 দিন ভৰি আছিলে, আজি শেষৰ দিন, গতিকে বেয়া লাগিব। কিন্তু খুব ভালো লাগিছে, এই 5 দিন পাৰ হৈ গ'ল, খেলিলোঁ, বহুত খেলিলোঁ। হলি লৈ যাব, আমাৰ ঘুনুচাবাৰীত যাব, দল গোবিন্দক ঘূৰাব ঘুনুচাবাৰীৰ পৰা আনিব, আৰু তেতিয়া আমি গোটেই ৰাইজখনেই যাব তেওঁলোকৰ বাটত, মানে সকলোৱে শৰাই বতা এইবিলাক দিয়া সেৱা কৰিব, গধূলি আৰু ঘূৰি আহিব আৰু গোটেইবিলাক একেবাৰে বাটে বাটে প্ৰত্যেকে। এতিয়াচোন চবেই চাগে দৌৰা দৌৰিয়ে লাগিছে, ঘৰত যাওঁগৈ, আগফালে খাই চাই ঠিক কৰোঁগৈ বুলি আৰু সকলোৱে হেৰি কৰিছে চাগে, আৰু চাকি বন্তি চব দিব লাগিব। নাই নাই নাই, বহুত আনন্দ, বাপৰে বা, এতিয়া মানুহ মুখত যদি ৰং, এনেই মানুহে এখন মেকআপ কৰিয়ে তাত নাপায়, আজি প্ৰত্যেকৰে মুখত ৰঙেই ৰং আৰু ৰঙেই ৰং। আমি যদি আজি ৰং খান মানে আমাৰ গোটেই দিনটো যেন সৰুৰ পৰাই মানে ইয়াতে আৰু এই পাঁচদিন, ইয়াৰ পিছতো আহোঁ, ভাল লাগে ইয়াতে চবকে লগ পোৱা যায় আৰু বহুত ধুমধামেৰে মতা হয়, বহুত ভাল লাগে। বঢ়িয়া লাগিছে, দুখ লাগি আছে মনটো, কিয় দুখ লাগিছে মানে আজি খেলা হ'ল, খেলি আছে বহুতে, আমি ৰাতিপুৱাই খেলিলো আৰু, আজি লাষ্ট, আজি 5 দিন খেলিলো, হলি আজি দুখাৰ লগত যাম, সন্ধিয়া আহিম আৰু, আকৌ গান পাৰ্টি হ'ব ৰাতি, আকৌ ৰাতি চাম, আজি পাই শেষ আৰু এবছৰলৈ, সেয়াই আৰু।